কান্ধতে নাঙলৈ জানই জামেনো পথাৰলৈ শীতল পাতি এৰি জানই পুৱাতে গৰুহাল লৈ চা জলপান হাতত লৈ আহিবা পথাৰলৈ চা জলপান হাতত লৈ আহিবা পথাৰলৈ মৰমে দিবা খুৱাই খোৱা বুলি কৈ কলানি পথাৰৰ সৰু সৰু তাতে ৱে বহিছে বগা কৈ বলি মই হ'লে তই হবিষি কৰ্মৰ লগত জড়িত থকা ব্যক্তিয়ে আমি এইটো বস্তু অনুভৱ কৰিব লাগিব যিহেতু পথাৰখন আমাৰ আছে আৰু সেই পথাৰখনত যদি আমি নিজে নানামোঁ আৰু নিজে যদি দুই এপদ কিবা খেতি বাতি নকৰোঁ তেন্তে আমাৰ পথাৰখন ডেফিনেটলি বেলেগে দখল কৰিব বেলেগৰ দবদপনি চলিবই koku kula ni ro se nimai mere ki ser ki angoi boli o maro patri se nimai gihulo yahili maro patri se nimai gihulo o se nimai চেকী আনো মাধনী টি টক দেখিলে আহো বুলি নকৰা মাজনী টিপ দেখিলে আহো বুলি নকোৱা মাজনী মাজনী মোৰেনো পানী পৰা ঘৰ হাততো ৰিয়ালৈ পানী তুলি থাকোতে মাজনী হাততো ৰিয়ালৈ পানী তুলি থাকোতে মাজনী মাজনী

আমি দেখুৱাইছোঁ তেজপুৰৰ দাঁতিকাষৰীয়া এই বৃহত্তৰ বিহংগুৰি মৌজাৰ অন্তৰ্গত সেই যি মেকেনা চুবুৰী কৃষিপথাৰ সেই কৃষি পথাৰত আমি পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত আমি যিজন শিল্পীৰ কথা ক'ব বিচাৰিছোঁ তেখেত হৈছে সকলোৰে অতিকৈ চিনাকী জনপ্ৰিয় স্বৰূপ কাকতি সুৰকাৰ গীতিকাৰ তথা এজন মিউজিক কম্প'জাৰ ৰূপে ইতিমধ্যে খ্যাতি লাভ কৰা এই স্বৰূপ কাকতিক আমি পথাৰত ব্যস্ত থকা দেখা পোৱা গৈছে কি ক'ব গুৱাহাটীৰ পৰা আহি দেখিছোঁ পথাৰত ব্যস্ত নমস্কাৰ জনাইছোঁ প্ৰথমে সকলোকে একচুৱেলি প্ৰতিবছৰে আহোঁ এনেদৰে নিজৰ যিখিনি ককা দেউতা সা সম্পত্তি আছিলে নিজৰ ভাগৰ সেইখিনিত আহি প্ৰতিবছৰে এনেকৈ খেতি কৰোঁ ক্লাছ নাইনৰ পৰাই খেতি বাতি এনেকৈ কৰি আহিছোঁ প্ৰতিবছৰে আৰু আগতেতো নিজে গৰু দি হালো বাইছিলোঁ গৰুহাল আজিকালি গৰুহাল পাবলৈ নোহোৱা হ'ল গতিকে ট্ৰেক্টৰ লগাই কাম কৰোঁ কামিলা মানুহ লগাওঁ সময় হাতত কম থাকে বছৰটোলৈ হয় বছৰটো খাই দুবছৰমানলৈকে হৈ যায় মাজত অসমত চলি থাকে কেমেৰা সহজে পৰিৱেশটো দেখুৱাইছে চাওক কিদৰে সুন্দৰ ৰূপত এইসকল ৰোৱনীয়ে এতিয়া হাতত কঠীয়া লৈ এয়া তেওঁলোকে ভূঁই ৰোৱা আমি দেখুৱাইছোঁ কঠীয়া ৰোৱা দেখুৱাইছোঁ আৰু এনেদৰে এতিয়া লহপৰহকৈ বাঢ়ি আহিব আৰু দেখুৱাইছোঁ পৰিৱেশটো কিদৰে চাওক সেউজীয়া হৈ উঠিছে এই জীপাল পথাৰত এতিয়া দেখিছোঁ কেৱল ব্যস্ততা কৃষকৰ আমি যিহেতু স্বৰূপ আছে স্বৰূপৰ পৰা কৃষিৰ লগত জড়িত ইতিমধ্যে বহুকেইটা গীত স্বৰূপে ৰচনা কৰিছে এটি নতুন গীত স্বৰূপৰ মুখত আমি শুনিবলৈ বিচাৰিম যিটো গীত তেওঁ সদ্যভাৱে তেওঁ লিখি উলিয়াইছে নতুন গীত এটি তুমি যিহেতু লিখিছা সেই গীতটো জানিবলৈ হয় মোৰ আমাৰ এখন এলবাম মই ৰিলিজ কৰোঁ প্ৰতি বছৰে মাইহাং বুলি ইতিমধ্যে মাইহাং এলবামখনে অসমবাসী ৰাইজৰ মাজত যথেষ্ট জনপ্ৰিয়তাও পাইছে আৰু তাৰে গীতবোৰ প্ৰতিটো গীত মই লিখোঁ সুৰ কৰোঁ আৰু এইবাৰো তেনেদৰে মাইহাঙৰ কাৰণে সাজু কৰিছোঁ এটিগীত ইতিমধ্যে মই জাষ্ট ৰেকৰ্ডিং কৰি আহিলোঁ অলপ দিনৰ আগত এইবাৰ বিহুত ৰাইজে শুনিব পাৰিব পথাৰক লৈ লিখা আমাৰ এই পথাৰখনৰ নাম দলনি পথাৰ আৰু ৰাস্তাটোৰ ইপাৰে থকা পথাৰখন হ'ল কলানী পথাৰ গতিকে তাতো আমাৰ মাটি যে য'ত আছে তাত মই বহি থাকোঁতে পথাৰত এজাক বগলী দেখা পাইছিলোঁ তাৰপিছত তাকে অনুভৱ কৰি পেলাই গীতটা লিখিছিলোঁ কলানী পথাৰখনৰ নামটো লৈ কলানী পথাৰৰ সৰু সৰু আলি তাতে ওৱে বহিছে বগা কৈ ব গলি মই হ'লে হালোৱা তই হব বিৰুণী কঠীয়া বোলাই দিম মুঠি মুঠি কৰি অশোক জাননে খেলেঙি কনকা গেলি আৰু দীপাৱলী পাৰিলে মোক লৈ নানিবি হাঁহিতে ডুবেলি শাওনৰ চোকাৰোত গাতে নে লাগিব ঘামে ধুৱা দেহাতী ঘামে ধোৱা দেহাতী চাই তুমি যিহেতু পথাৰত ব্যস্ত আছা অম্বিকা কি ৰাইচদে এষাৰ কথা কৈছিলে পথাৰ আমাৰ বজাৰ আমাৰ কি কবা হাতে কামে লাগিলে বজাৰখন নিশ্চয় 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 এইটো আমি অসমীয়া বুলিয়ে নহয় আমি প্ৰতিজন কৃষি কৰ্মৰ লগত জড়িত থকা ব্যক্তিয়ে আমি এইটো বস্তু অনুভৱ কৰিব লাগিব যিহেতু পথাৰখন আমাৰ আছে আৰু সেই পথাৰখনত যদি আমি নিজে নানামোঁ আৰু নিজে যদি দুই এপদ কিবা খেতি বাতি নকৰোঁ তেন্তে আমাৰ পথাৰখন ডেফিনেটলি বেলেগে দখল কৰিব বেলেগৰ দবদপনি চলিবই সেয়ে সময় সাপেক্ষে নিজৰ যিকণ সা সম্পত্তি বা মাটি আছে তাত নিজে নামি লাগিলে আপুনি কামি কাম কৰা মানুহেই নহওক কিয় লগাই কৰি নিজক যোগাৰখিনি যদি নিজে কৰি ল'ব পাৰে তেন্তে আমি বস্তুৰ ইমান দাম বাঢ়িছে বুলি কৈ আমি হুলস্থুল কৰা প্ৰয়োজনীয়তা নাথাকিব চাগে মই ভাবোঁ তাৰমানে হাতে কামে অসমীয়া গিৰি কৰি দেখুৱাব লাগে নিশ্চয় নিশ্চয় কাগজত হওক ফেচবুকত হওক নাইবা পথত আহি পেলাই আমি অসমীয়া আমি অসমীয়া গিৰি এনেকৈ দেখাই থাকি কেনেকৈ হ'ব যদি আমি পথাৰলৈ নানামোৱেই হয় নহয় জানো নিশ্চিতভাৱে তোমাৰ পৰা যিহেতু পথাৰত আচাৰ কি ধান লগাইছে সেইখিনি এতিয়া বৰ্তমান ৰঞ্জিত লগাই আছোঁ আৰু সেই তাঁতো সেয়া ৰোৱনী তাঁতো লগাই আছোঁ তাতে পাঁচগৰাকী আছে ইয়াত দহগৰাকী আছে তাতে আমাৰ জলপনীয়া চাউল যিটো আমি তাতে জলপনীয়া লগাই থকা হৈছে ইয়াত ভাতৰ চাউল ৰঞ্জিত ধানৰ কঠীয়া লগাই থকা হৈছে বৰ্তমান নিশ্চয়কৈ কেমেৰা সহযোগে দেখুৱাইছে এখন বৃহত্তৰ পথাৰ যিখন পথাৰ এতিয়া ক্ৰমাত সেউজীয়া হ'বলৈ ধৰিছে আৰু এনেদৰে এই জীপাল পথাৰত এতিয়া ৰোৱনীসকল ব্যস্ত আৰু বছৰটোলৈ এনেদৰে তেওঁলোকে এয়া কঠীয়া লগাইছে তাৰপিছতে লহ পৰহকৈ বাঢ়ি আহিব আৰু সোণ গুটি চপোৱাৰ পিছত তেওঁলোকে বছৰটোলৈ ভাত মুঠি যোগাৰ কৰিব এয়াই হৈছে কৃষকৰ মূল চাহিলা মই তোমাৰ পৰা শেষ মুহূৰ্তত পুনৰ এটি গীত শুনিব বিচাৰিম নিশ্চয় মই যিহেতু সৰুৰে পৰা কৃষি কৰ্মৰ লগত জড়িত গতিকে মই আৰু এটা গীত লিখিছিলোঁ মাই হাঁহৰ বাবে পথাৰক লৈ তাকে মই সেই নিজে গাইছিলোঁ গীতটো সেই গীতটোকে অকণমান মই গাই দিছোঁ আগতে যেতিয়া নিজে পথাৰত হাল বাব আছো ন সেই ফিলটো মোৰ মনত আছিলে বাৰু থকাৰ বাবে এই গীতটো জন্ম হৈছিলে মোৰ গান অকণমান গাই দিছোঁ মই নিজে গোৱা গীত কান্ধতে নাঙলৈ জানৈ জামেনো পথাৰলৈ শীতল পাতি এৰি জানৈ পুৱাতে গৰু হাললৈ চা জলপান হাতত লৈ আহিবা পথাৰলৈ চাজলপান হাতত লৈ আহিবা পথাৰলৈ মৰমে দি বা খুৱাই খোৱা বুলি কৈ ভাগৰা তৰি যাব মোৰে দেহাউ ভাগৰা তৰি যাব মোৰে দেহাউ কান্ধতে নাঙলৈ জানই যামেনো পথাৰলৈ